তারপর মহখিনি মহর গড় মিলি থাকে এখানে বহুত মানুষ তেনেকেও ঘটনা হয় এখানে মুকলি মুকলি যাব আর বস্তুটা যদি দেখে এটা কোনোবা এজোপা গছর আশ্রয় লব দৌড় মারি বা তার আগে হেই নকরিব বা দেখিলে আঁতরি লাহেকে গুছি আহি ই ঘরত আহি গড়টে ঘর ভিতর আহি গড়টে কেতিয়াও নামারে ই গরু মহর আপনার যে চড়াইছে ইও তে চরিয়ে থাকিব একেলগে চরি থাকে কি তাক দিগদার নকরিলে সি কেতিয়াও খেদি পেলায় মানুষ দিগদার নকরি সেইকাৰণে আপোনালোকে এই জঙ্গলৰ মাজত যে এতিয়া এনেকৈ পৰিয়াল দুটা আছে আপোনালোকে ইয়াত বাচি থাকিব লাগিব বাচি থাকিবলৈ হ'লে আপোনালোকে সেই বস্তুবিলাক আছে আপোনালোকে জানেই গতিকে এইবোৰ হাবি এৰিয়াবিলাকত সোমাব আৰু সোমালেও চাই চিতি দিনৰ ভাগতহে সোমাব আৰু ৰাতিপুৱা সোনকালে নুঠিব উঠিলেও ঘৰৰ পৰা বাহিৰত ওলাই নাযাব মাজুলীৰ বিভিন্ন চৰ চাপৰিত বিচৰণ কৰি আছে কেইবাটাও গড়ে আৰু এই গড়কেইটাৰ বিচৰণক লৈ যথেষ্ট আতংকত দিন কটাবলগীয়া হৈছে মাজুলীৰ চৰ চাপৰিসমূহৰ সমীপত যিসমূহ কৃষি কৰ্ম কৰিছিলে সেই কৃষকসকলে আৰু মই বৰ্তমান উপস্থিত আছোঁ মাজুলীৰ কাৰ্গিলত আৰু কাৰ্গিল চাপৰিৰ এই দৃশ্য দেখুৱাইছোঁ বিঘাই বিঘাই কৰা মটমাহৰ কৃষিত ইতিমধ্যে গড়ে আহি তহিলং কৰিছেহি আৰু তাৰ সমান্তৰালভাৱে এই কৃষি ইয়াত গড় খেদিবৰ বাবে এই কৃষি গোটাবৰ বাবে টিং বজাই আচলতে তেওঁলোকে এই গড় যাতে আঁতৰত থাকে তাৰ বাবে চেষ্টা অব্যাহত ৰাখিছে আৰু বহুত আচলতে বছৰজোৰা এই কৃষি গোটাবৰ বাবে তেওঁলোকে গড়ে যাতে কোনো সময়ত আক্ৰমণ কৰিব নোৱাৰে তাৰ বাবে তেওঁলোকে প্ৰচেষ্টা অব্যাহত ৰাখিছে ইয়াৰ লগতে বন বিভাগেও গড়কেইটা জনাঞ্চলৰ পৰা খেদি পঠিয়াবৰ বাবে চেষ্টা চলাই আছে বিভিন্নজন ব্যক্তি আছে মই জানিবলৈ চেষ্টা কৰিম আচলতে আতংকৰ মাজত আপোনালোকে বৰ্তমান এই কৃষিসমূহ চপাবলৈ চেষ্টা কৰিছে একদম নিৰুপায় হৈ পৰিছোঁ মানে এইকেইদিন মানে কণ্টিনিউ ইয়াত মানে এই জেগা ইয়াবিলাক খোজ পৰিয়ে আছে ইয়াত মানে একদম সন্ত্ৰাসৰ সৃষ্টি কৰি থাকে ইয়াত আৰু মানে আমি এতিয়া পথাৰত কাম কৰিবলৈ মাত তুলিবলৈ মানুহ আহিবলৈ ভয় কৰা হৈছে সেইটো কাৰণে আমি এতিয়া উপায় নাই ভগা টিঙেকৈ বজাই বজাই এনেকৈ মানুহবিলাকক সকাহ দি পেলাই ফূৰ্তি কৰি পেলাই মা যেন তেনে তুলি আছোঁ তাকো 3 বজাৰ লগে লগে ইয়াৰ পৰা আমি যাবগৈ লাগিব আৰু মানে 3 বজাৰ পিছত আৰু ইয়াত থাকিব নোৱাৰি আৰু সন্ধিয়া হোৱাৰ লগে লগে ইয়াত সোমাব সোমাই এইবোৰ চব জেওৰা ভাঙি এইপিনেদি আহি ইয়াতে একদম খাব আৰু লাহেকৈ হাবিয়েদি লাহেকৈ এইপিনেদি গুচি যাব ফৰেষ্ট ডিপাৰ্টমেণ্টে আহি সন্ধিয়া যেনিবা আহি তেওঁলোকে বম চম ফুটাই মানে ভয় চয় খুৱাই মানে লাহেকৈ আকৌ তেওঁলোক চাপৰি এইফালে গুচি যায়গৈ তেওঁলোকে যথেষ্টখিনি কষ্ট কৰিছে বাৰু এতিয়ালৈকে দেই আমি পাইছোঁ বাৰু তেওঁলোকক কিন্তু বৰ্তমান আচলতে কাম কৰা মানুহ পাবলৈও টান হৈছে যিহেতু সকলোৱে ভয়ত আচলতে এই কৃষিসমূহ চপাবলৈ আমি এতিয়া আমি ভাবিছোঁ কি মাকণ সোনকালে তুলি পেলাই আজৰি কৰোঁ মানুহ অলপ বিচাৰোঁ আমি মানুহ বিচাৰি গ'লোঁ তেওঁলোকে ক'লে 500 টকা হাজিৰা দিলোঁ বোলে আমি আপুনি তাত মা তুলিবলৈ নাযাওঁ বোলে সেইটো জেগাত সেই জেগাটোলৈ এতিয়া কাৰ্গিল চাপৰি বুলি ক'লে মানুহ এতিয়া ভয় খোৱা হ'ল মানে কিমান দিন ধৰি পেলাই বিচৰণ কৰি আছে প্ৰায় এতিয়া এমাহ ওচৰাচৰি হ'ল মানে এমাহ ওচৰাচৰি হ'ল ইয়াত নিশ্চিতভাৱে এনেদৰে আচলতে বিভিন্ন চৰ চাপৰিসমূহত বিচৰণ কৰি থকা গড়ে খাদ্যৰ সন্ধানত আহি এই কৃষিসমূহ অনিষ্ট কৰাৰ লগতে কৃষকৰ আচলতে মূৰে কপালে হাত দিবলগীয়া এক পৰিৱেশৰ সৃষ্টি হৈছে যথেষ্ট আতংকৰ মাজত আপোনালোকে বৰ্তমান কৃষিসমূহ চপাবলগীয়া হৈছে হয় এতিয়া আমি মানে গড়ৰ ভয়ত এতিয়া আপোনাৰ ওলাবলৈ ভয় যেতিয়া এনেকৈ এই ভকত চাপৰি কাহিনীটো শুনি গ'লোঁ সেই তেতিয়াৰ পৰা বেছি ভয় লগা হ'ল মানে এতিয়া মাহ তুলিবলৈ এতিয়া নিজৰ খেতিটো অনিষ্ট হ'বলৈ দিব নোৱাৰা হ'লোঁ এতিয়া মানুহ বিচাৰিলেও সেয়া মানুহে কয় 500 টকা হাজিৰাও দিলে বোলে আমি সেই জেগাটো নাযাওঁ এতিয়া নিজে এতিয়া খেতিটো নচপালে নহয় এতিয়া মতা মানুহ লগত লৈ তেনেকৈ ধৰক টিং চিং বজাই পেলাই সাহস এটা দিছে আৰু সাহসটো দিয়াৰ কাৰণে ধৰক এতিয়া দুপৰীয়াই সময়টোতহে মানে আপোনাৰ 10টা বজাত আহিছোঁ 3টা-2টা বজাত ধৰক ঘৰলৈ গুচি যাবগৈ লাগিব আৰু সিমানকৈ সময়লৈ এতিয়া থাকিবও নোৱাৰা হ'লোঁ কাৰণ এইবোৰ হাবি আছে হাবিবিলাকৰ মাজত এতিয়া তেওঁলোক তাতে আছেই নে কিয়ে নে আমি দেখা নাই খোজবিলাক দেখিছোঁ ধৰক কেইটামানে 4টা বুলি শুনিছোঁ এতিয়া আমি দেখা নাই ধৰক আৰু বন বিভাগে ধৰক এতিয়া হেৰি কৰিছে আপোনাৰ এতিয়া ৰেড এলাৰ্ট জাৰি কৰিছে আৰু তেখেতসকলে ৰাতি ধৰক আপোনাৰ বম চম ফুটাই এনেকৈ যথেষ্ট হেৰি কৰিছে এতিয়া খেদিব পৰা নাই তেখেতসকলক আমি দুখো দিব নোৱাৰোঁ কাৰণ যথেষ্ট কষ্ট কৰিছে তেখেতসকলে আৰু এতিয়া আমি কি ক'ম আৰু তেনেকৈ এতিয়া ভয়ৰ মানে মাজতে এতিয়া নিজক কামটো কৰিবলগীয়া হৈছে আৰু নিশ্চিতভাৱে আচলতে আতংকৰ মাজতে নিজৰ যিখিনি কৃষি এই কৃষিখিনি চপাবলগীয়া হৈছে আৰু বৰ্তমান সময়ত মই আৰু এজন স্থানীয় ব্যক্তি আছে মই আপোনাৰ ওচৰলৈ আহিম যিহেতু কালি এই স্থানতে গড় আহিছিলে আৰু ইয়াত খোজৰ চিন স্পষ্টকৈ দেখা পোৱা যায় গতিকে আচলতে বিভিন্ন আতংকৰ মাজত এনেদৰে কৃষি চপাবলগীয়া হৈছে ইয়াত কাম কৰিবলৈও মানুহ পোৱাত অসুবিধাৰ সৃষ্টি হৈছে বন বিভাগে যথেষ্ট চেষ্টা কৰিছে যদিও ইয়াৰ পৰা খেদি পঠিয়াব পৰা নাই কি আহ্বান কৰিব চৰকাৰ প্ৰশাসনৰ প্ৰতি এতিয়া চৰকাৰ প্ৰশাসনৰ প্ৰতি এটাই আহ্বান যাতে মানুহখিনি অকণমান শান্তি হওক গড়কেইটা ইয়াৰ পৰা যিকোনো প্ৰকাৰে ইয়াৰ পৰা কাজিৰঙালৈ খেদি পঠক আমি সেইটোৱে আহ্বান কৰোঁ বন বিভাগক আৰু এতিয়া আমাৰ এই খেতি চপাবও হ'ল এতিয়া চপাবলৈ মানুহ পাবলৈ টান হয়
আপোনাৰ ধৰক 500 টকা হাজিৰা দিম বুলি ক'লেও মানুহ আহিবলৈ ভয় কৰিছে। আৰু ইয়াত আপোনাৰ 3টা বজাৰ পিছত ইয়াত কোনো চকুৰা এটাও নাপায়, গৰু গাই পৰা ধৰি মানুহ দুনুহ চব ভিতৰ সোমায়, সন্ধ্যা লগাৰ লগে লগে ইয়াত আহে, আহি আতংকময় এটা পৰিৱেশৰ সৃষ্টি কৰে। ৰাতি গধূলি হ'লে হুলস্থুল হৈ যায়, মানুহ আপোনাৰ ঘৰৰ ভিতৰৰ পৰা ওলাবলৈ ভয় কৰে। তাকে আমাৰ এতিয়া চিন্তা হৈ গৈছে, আমি খেতিটো কি প্ৰকাৰে আমি যেনে তেনে চপাই ঘৰৰ ভিতৰত সোমোৱাব পাৰিম, সেইটো এটা আমাৰ ডাঙৰ চিন্তা হৈ গৈছে। কিমান কৰিছিলে ইয়াত, কি কি কৃষি কৰা হৈছে আৰু কিমান কৰিছে ইয়াত? আপোনাৰ এই গোটেই এৰিয়াটো অকল মটৰমাহে কৰা হৈছে এইটো জেগাত, মটৰমাহেই খাইছে মটৰমাহ, আৰু আপোনাৰ সেইটো পৰাই ঘেঁহু চেও এনেকৈ খাইছে। কিন্তু ইয়াত আপোনাৰ যিমান দূৰ দেখিছে এইটো গোটেই মটৰমাহৰ খেতি, ইয়াতে সদায় সন্ধ্যা লগাৰ পিছত ইয়াত ওলাবহিয়ে, মানে আজি প্ৰায় এমাহমান কণ্টিনিউ আহিয়ে আছে আপোনাৰ ইয়াৰ গৰ খোজ, যেনি তেনি গৰ খোজ আছে। নিশ্চিতভাৱে আচলতে পৰ্যাপ্ত খাদ্য ইয়াত পাইছে আৰু সেইবাবে প্ৰত্যেক দিনাই এনেদৰে আহি গড়ে এই স্থানত আচলতে এক উপদ্ৰৱৰ সৃষ্টি কৰিছে, আহিবলৈ ভয় লাগে পথাৰলৈ। এতিয়া নোৱাৰাটা আমি ভয়ে ভয়ে যেন তেনে আহি মতা মানুহকেইটা লৈ আহি যেন তেনে তুলিছোঁহি আৰু কি কৰিম এতিয়া, আমি মাহখিনি তৰখিনি এৰি দিবও নোৱাৰোঁ, সেইটো কাৰণে যেন তেনে 3 বজাৰ কিবা কৰি মতা মানুহ দুজন লৈ আহিছোঁ লগত, মাইকী মানুহকেইজনীৰ সৈতে যেন তেনে তুলি হেৰি কৰি আশা নাই পিছে তুলিয়ে ভৰোৱা পিছফালৰ হাবিডৰাৰ কাষতে আছে বুলি কৈছে। অঁ সেইটো ভয়হে আমাৰ এতিয়া, জানচা ওলাই আহিব আমি ক'লৈ যাম। নিশ্চিতভাৱে আচলতে এনেদৰে বৰ্তমান অতি কষ্টেৰে কৰা এইসমূহ কৃষি চপোৱাৰ ক্ষেত্ৰত যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে কৃষক ৰাইজ, আৰু অকল এই স্থানতেই নহয় বিভিন্ন স্থানত মাজুলীৰ যিসমূহ চৰ চাপৰি আছে সেইসমূহ বিচৰণস্থলী হিচাপে গড়ে বাছি লোৱাৰ পাছতে আচলতে মাজুলীৰ কৃষক ৰাইজে যিসমূহ কৃষি কৰিছিলে সেইসমূহ চপোৱাৰ ক্ষেত্ৰত যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে। বন বিভাগে গড়কেইটা কাজিৰঙাৰ দিশত খেদি পঠিয়াবলৈ চেষ্টা কৰিছে যদিও বৰ্তমানলৈকে সফল হোৱা নাই। ইয়াৰ পূৰ্বে ভকত চাপৰি অঞ্চলত যিহেতু এজন ব্যক্তিক গড়ে যোৱা সপ্তাহত আক্ৰমণ কৰি নিহত কৰিছিল, গতিকে যথেষ্ট আতংকৰ মাজত এই কৃষক ৰাইজে এনেদৰে টিং বজাই, মই দেখুৱাইছোঁ এই টিং হাতত লৈ টিং বজাই তেওঁলোকে এক যাতে কৃষিসমূহ তেওঁলোকে চপাব পাৰে তাৰ বাবে ব্যৱস্থা কৰিছে। কাৰণ এই সন্মুখৰ যিদৰে হাবি, এই হাবিডৰাৰ কাষতে গড় থকাৰ কথা ইতিমধ্যে তেওঁলোকে উল্লেখ কৰিছে, গতিকে এই ক্ষেত্ৰত বন বিভাগ হওক বা প্ৰশাসনে কৃষকসকলৰ সুবিধাৰ বাবে এই গড়সমূহক কাজিৰঙাৰ দিশলৈ খেদি পঠোৱাৰ বাবে আহ্বান জনাইছে কৃষক ৰাইজে। আৰু বৰ্তমান সময়ত মাজুলীৰ বিভিন্ন অঞ্চলত এনেদৰেই গড়ে আতংকৰ সৃষ্টি কৰিছে। সেইটো